মোৰ আটাইতকৈ জীৱনৰ আটাইতকৈ ডাঙৰ কমেণ্টটো হ'ল যে জুবিন গাৰ্গে মোৰ সম্পৰ্কে এটা বেয়া কথা কৈছিল আৰু আজিকালিও সেই কমেণ্টছটো দি বহুতে ৰস লৈ থাকে। জুবিন গাৰ্গে জুবিন গাৰ্গ আৰু মোৰ বন্ধুত্বৰ কথা বা ব্যক্তিগত জীৱনৰ কথা যোনে নাজানে সি সেইটো ৰস লৈ থাকে, কাৰণ জুবিন গাৰ্গ আৰু মই একেলগে একেখন কলেজত পঢ়া। জুবিন মই যেতিয়া বিবৰা কলেজৰ জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ তেতিয়া তেওঁক প্ৰথম মানে ইউনিভাৰ্চিটি ইউথ ফেষ্টিভেলত গান গাবলৈ দিছিলোঁ। তেতিয়া জুবিন গাৰ্গৰ কোনো প্ৰখ্যাত গায়ক নহয়, তেতিয়া জুবিন গাৰ্গক অনামিকা ওলোৱা নাই, অসমৰ মানুহে চিনিও নাপায়। মই বিবৰা কলেজৰ জেনেৰেল ছেক্ৰেটাৰী, আমি একেলগে টীম লৈ গৈছোঁ, সি গ'ল্ড মেডেল পাইছে, আমি একেলগে এনজয় কৰিছোঁ, কথা পাতিছোঁ। গতিকে তাৰ আৰু মোৰ সম্পৰ্ক তই মই সম্পৰ্ক, ইটো সিটোক কৰিব, কেতিয়াবা সি কিছুমান কাম কৰিলে মই ফোন কৰি কয় তই এইবিলাক কিয় কৰ, তই এটা হেৰি পাইছ। এতিয়া জুবিন গাৰ্গ হৈ গ'ল নতুন প্ৰজন্মৰ হাৰ্টথ্ৰব, মই অসমৰ এজন মন্ত্ৰী, গতিকে আমাৰতো সম্পৰ্কটো বন্ধুত্বৰ সম্পৰ্ক, গতিকে জুবিন গাৰ্গক অসমৰ এজন আগশাৰীৰ মানে সংবাদ মাধ্যমৰ ব্যক্তি, তেওঁ এখন বাৰত বহাই ল'লে, বাৰত বহাই লৈ তেওঁক মানে নিচাসক্ত অৱস্থাত এনেকুৱা কিছুমান কথা কোৱালে, যি কথাত মোৰ সম্পৰ্কে তেওঁ এটা বেয়া কমেণ্ট দিলে, সেই কমেণ্টছটো শুনি কিছুমান মানুহে তাকে লৈ জুবিন গাৰ্গে এনেকৈ কয় আপোনাক অমুক কয় সেইটোকে ট্ৰল কৰি থাকে। আৰু এনেকুৱাও ৰাজনীতিবিদ পাইছোঁ যোনে জীৱনত চব্জিৰ পৰা হাপ্তা উঠাই আজি ৰাজনীতিত টকা পইচা কৰি এষ্টাব্লিছ হৈছে, সিও কয় মোক জুবিন গাৰ্গে অমুকে কৈছিলে। তাৰ গোটেই ব্যক্তিগত জীৱনটো চব্জিৰ ৰাজনীতি, চব্জিৰ হাপ্তা উঠোৱা, আৰু আমাৰ ব্যক্তিগত জীৱনটো এনেকুৱা যে বিবৰা কলেজত সেই সময়তে জেনেৰেল ছেক্ৰেটাৰী, আৰু বিবৰা কলেজ বুলি নহয় মোৰ যদি পঢ়াৰ কেৰিয়াৰ চাই, মোৰ মেট্ৰিকৰ ৰিজাল্ট, হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট, মই যেতিয়ালৈকে এম এল এ হোৱা নাছিলোঁ তেতিয়া মোৰ লগৰবিলাকৰ মাজত আলোচনা আছিল ই পঢ়া শুনাত ভাল আছিল, এইবিলাকত গৈ বৰবাদ হ'ল, তেনেকৈ আলোচনা কৰিছিল। বিধায়ক হোৱাৰ পিছতে তেওঁলোকে ভবা হ'ল যে কিবা এটা হ'ল, কাৰণ মোৰ লগত পঢ়া যিবিলাক ল'ৰা আছিল কোনোবা ডক্টৰ হ'ল, কোনোবা ইঞ্জিনিয়াৰ হ'ল, কোনোবা প্ৰফেচাৰ হ'ল, মই একো হ'ব পৰা নাই, পলিটিক্সত লাগি আছোঁ, তেওঁলোকে আলোচনা কৰিছে আমাৰ লগত ই এটা ভাল ল'ৰা আছিল, ই বৰবাদ হ'ল, তেনেকৈ ভাবি আছিল। এতিয়া আকৌ সেই ল'ৰা লগৰ গোটেই আমাৰ যিবিলাক একেলগে পঢ়া ল'ৰা সিহঁতে এতিয়া কয় যে আমাৰ গোটেই বেটছটোৰ ভিতৰত এতিয়া জয়ন্তৰে বেষ্ট, জয়ন্তই আটাইতকৈ ভাল। গতিকে এইবিলাক ৰাজনীতিত তাতে থাকিব, আৰু সেইবিলাক লৈ যোনে নাজানে মোৰ ব্যক্তিগত জীৱন সি এইবিলাক কৈ থাকিব। এতিয়া জুবিন আৰু মোৰ সম্পৰ্ক যোনে নাজানে সি কয় জুবিনে আপোনাক এনেকৈ ক'লে, গতিকে আপোনাৰ সেইটোক লৈ ট্ৰল কৰি লিখি থাকে, মই চাই থাকোঁ, হাঁহি থাকোঁ।